খালি খেতিৰ কাৰণে এইটো মাটি খালি থকা হৈছে। আমি যিটো বাৰিষা কৰোঁ ধান, তাৰ কাৰণে এতিয়া মাটিসমূহ এনেদৰে আমাৰ ট্ৰেক্টৰ দি চলা হৈছে। প্ৰায় এবাৰ 50 বিঘামান কৰা হ'ব খেতি, ধান খেতি। তাৰ কাৰণে আমি এতিয়া যা যোগাৰ চলাবলগীয়া হৈছে আৰু কেইদিনমানৰ পাছত কঠীয়া পৰা হ'ব। তো এনেকৈ দেখিবলৈ পাইছে, সেইটো এতিয়া আমাৰ প্ৰব্লেমটো হৈছে ডিজেলৰ। ডিজেলে যথেষ্ট মাথা মাৰিবলগীয়া হৈছে ডিজেলৰ কাৰণে। ডিজেল দিব নোখোজে ডিপুসমূহত, তাৰ কাৰণে আজি মই 5 এপ্লাই কৰিছোঁ। দেখা যাওক কি হয়, কিমান দূৰ এই প্ৰব্লেমটোৰ পৰা আমি চল্ভ কৰিব পাৰোঁ কেতিয়ালৈকে। আৰু ডিজেলটোতো দিবই লাগিব কৃষকক, যদি কৃষকে উৎপাদন নকৰে তেনেহ'লে কৰোণাটো মৰিবই, দুৰ্ভিক্ষটো মৰাটো চিয়'ৰ। গতিকে ফ্ৰেণ্ডছ, আপোনালোকেও যদি কিবা কাৰণত ডিজেলৰ অনাত ডিপুৰ প্ৰব্লেম হৈছে, আপোনালোকৰ ওচৰৰ যিটো গাঁও সেৱক VLEW তেখেতৰ লগত যোগাযোগ কৰক। আৰু তেখেতে এখন 5 লিটাৰ বনাই দিব আপোনাক, সেই হিচাপত আপুনি ডিজেল আনি পেলাই নিজৰ অনলি কৃষিকাৰ্যত আপুনি ব্যৱহাৰ কৰিব পাৰিব। সিফালে চাওক, যেনে গৰু ধানৰ খেতি হৈ আছে আৰু সেয়াই এনেদৰে আমাৰ ট্ৰেক্টৰে হাল বাই আছে। তো কৃষক বন্ধুসকল, আপোনালোকে যদি কিবা প্ৰব্লেম পায় ডিজেল অনাৰ ক্ষেত্ৰত, তেতিয়াহ'লে ওচৰৰ আপোনালোকৰ নিজৰ গাঁও সেৱকৰ লগত যোগাযোগ কৰিব, নিশ্চয় তেওঁলোকে পাছ বনাই দিব। আৰু আপোনালোকে তেনেকৈ আনি পেলাই ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি, যিখিনি চৰকাৰে গাইডলাইন দিছে আপোনাৰ, সেইসমূহ মেইনটেইন কৰি আপুনি এনেদৰে কৃষিকাৰ্যত আপুনি নিজকে নিয়োজিত কৰিব পাৰে। থেংক ইউ ফ্ৰেণ্ডছ, ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যদি কিবা অসুবিধা পায় এই ক্ষেত্ৰত তেতিয়াহ'লে মোক কমেণ্ট কৰিব, মই আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম। থেংক ইউ।